Hello everyone, কি খবর আপোনালোক মাঝে লৈ আছে কোনো এটা নতুন ভব ভিডিও আন আপোনালোক চাই আছে আপোনালোক মৰম ইউটিউব চেনেল মাধুৰ্য ডেভেলপমেন্ট ভব আৰু সাইকেলৰ তো এখানে দাদা আছে আৰু মই আছো গৈ আছো ইয়াত সৰক মেলা সৰক যা তাত গৈ আছো আপোনালোকক দেখাম সৰক মেলা কি কি হয় সাইকেল লৈ পুৰা এখন হিমালয়নৰ ওপৰৰ পৰা আৰু এখন মোৰ হিমালয় নাখালিছোঁ কাৰণ এখন অফ ৰোডিং ক'বলৈ গ'লে অফ ৰোডিঙো হয় মানে চবতে সোমাই যাব য'তেই হয় ততে এখন চাইকেল সোমাই যাব আৰু সেইফালে এক্সপাছ আছে তাতে এক্সপাছ লৈছে আৰু ব'লক তাত লগ পাই আছোঁ ডাইৰেক্ট তো ইয়াত বিহুতে হয় এইবিলাক বিহু মানে চবতে হয় তো আহক ৰাস্তাটো চাওঁ কিমান দূৰ আছে এইফালে পুৰা চাওক কি ধুনীয়া গ্ৰীনেৰী চাওক সেউজীয়া সেউজীয়া চাহ বাগান place where they told you what to chase told you how to run the race every move was on the page but I didn't like their way had to fight and misbehave had to find a way to change had to leave to find my way caught up in a daydream I beat my mind up there almost daily it's how I pass time no opinions safely it's how I understand what I want in this place see because everybody wanna tell you bad things what could go wrong what fame brings but success is a finicky thing and if you ain't sure no it'll never be I don't wanna let myself down, myself এনেইতো সেইফালে ফিল্ডখনত হয় কিন্তু তাত বোকা হৈ গৈছে চ' এইফালে লৈ গৈছে এবাৰ বন্ধুসকল ফাইনেলি আহি পেলাই পাই গ'লোঁ মেলাত চ' পিছফালে গোটেই দেখিছে ডাঙৰকৈ পুৰা মেলা হৈছে পুৰা এইফালে কি কি হ'ব চৰক মেলাতনো কি হয় মই গোটেইখিনি দেখাই যাম চ' ভিতৰত যাওঁ আহক পুৰা চাওঁ গোটেই ডাঙৰকৈ মেলা হৈছে আৰু মানুহ হৈছে চ' আহক ভিতৰত যাওঁ আৰু ভিডিঅ'টো দেখাওঁ বন্ধুসকল চাওক ইয়াৰ পৰা ওপৰত আছোঁ ৰাস্তাৰ ওপৰত আছোঁ আৰু ইয়াৰ পৰা পুৰা ধুনীয়াকৈ দেখা পাই আছে ভিতৰফালে চাওক মানুহ চাওক আৰু এইফালে পুৰা সেইফালৰ পৰা পুৰা গাড়ী চাড়ী বাইকৰ জাম লাগি গৈছে এইফালেও আছে চাইকেল এইফালে সোমাই দিলোঁ আৰু আহক ভিতৰত যাওঁ আৰু দেখাওঁ গাইছ এইফালে পুৰা ডাঙৰকৈ আছে ভিতৰফালে চ' তাত দেখাম কি কি আছে এইফালে পুৰা লগৰবিলাক আছে ইয়াত দেখিছে আৰু এইফালে পুৰা চৰক পূজাৰ মানে যিটো মেইন সেইফালে হৈ আছে সেইটো দেখাম আৰু এইফালেতো পুৰা দোকান চোকান আছে কেতিয়া আহিলে আৰু গাইছ এইফালে দেখিছে পুৰা পিঠিত এইটো কাটা লগাই আছে আৰু এইটো ওপৰৰ পৰা তাত ঘূৰাব ঘূৰাই পেলাই কি জানো পাৰ চাৰ চাগে এইটো গলি চলি দিবৰ কাৰণে এইটো তান্ত্ৰিক হয় চৰক পূজাটো তান্ত্ৰিক হয় আৰু এইফালে চাওক এইফালে পুৰা এটা বান্দৰ নাচি আছে পুৰা আৰু এইটো আপোনাক জুম কৰি দেখাই দিছোঁ চ' চাওক এই দেখিছে এইটো পুৰা পিঠিত কাটা লগাই দিছে আৰু এইটো যিটো ৰছী দেখিছে সেই ৰছীটোতে ওলমাই পেলাই পুৰা ঘূৰাব আপোনালোকে চব চাই যাব গোটেইখিনি দেখাই যাম ৰিভিউটো ভালকৈ চাব আৰু মানুহ চাওক এইফালে পুৰা এতিয়া চাওক এতিয়া পুৰা দেখাই যাম গোটেইখিনি এতিয়াতো মেইনটোতো এতিয়া হ'ব আৰু এইফালে দুজন কিবাকিবি মানে সেইকেইটা মই দেখাই যাম কি কি আছে এইফালে সেইটো চাওক আৰু এইটো পুৰা তান্ত্ৰিক হয় আৰু শিৱৰ হয় আৰু এইটো শিৱ ভক্তবিলাকে কৰে আৰু এইটো তান্ত্ৰিক মন্ত্ৰ চন্ত্ৰ আগতে পুৰা তান্ত্ৰিকত হৈছিলে কিন্তু এতিয়া অলপ কমি গৈছে এতিয়া এনেকৈ চৰক এই যিডাল কাঠডাল দেখিছে সেইডালে হৈছে চৰক কাঠ তাতে ঘূৰাব এতিয়া চাওক আৰু এইটো আহি পেলাই হনুমান বাবা পৰি বান্দৰৰ অংগী ভংগী দিয়া আছে এইফালে
Aro guys, sebenarnya saya sebenarnya ya kibor aja. Aro jihade kibor, hoi so ya kibor rup lulu aja pura. Aro saya kira kibor ya nu. Esa tikul tar khusi dile. Aro ya dia kibor ya. Kita nasi aja. Aku itu ketika aku kalo nih mau jual so guys, ini jono ke dia pitih aku tak loga ya pula. Ya sah, ini jono ke dia utah bawa sorok atau ya sah pitih ini adalah sah pura mukhot, adal luhar laki pura mukhot, video apa pura par koi di sini, coba deh kayak so, sah karena kayak pura cycler spok dal pura mukhot pura ini adalah bahkan koi di sini, ada ini adalah igol kalima, ada itu jitu jui jui dori sih, so ini adalah manusia, so ini jui koi di pura khuskari khuskari par koi jawab apa, apa itu kayak itu deh kah, itu sabo, eh ini kan nasto nasto mana nas नाच के देखा वायरल करे नहीं मिल जाए मैं वायरल YouTube पर जाबो एटू की बात है की बात है की बात है 10 টাকা দে 10 টাকা না 10 টাকা Guys, sebelah pura kewa sewa koi lo sih, jadi itu dulu pura pura gol, jadi pura kewa koi lo sih. Finally, kalau dia itu sorok donda dalah, jadi dia ulama ya kalau dia itu mau apa nalgo, dah kasih lo dia pilih deh, aku dah lakukan kalau dia tahu sih korah hasilnya, tapi sih kalau kewa sewa koi kalau ahi, jadi ada hibah waktu ahi hibah ada pura kewa koi ahi kalau, jadi ya pura ready hujan, aku kena kiki korah itu mau dekho jam sao. Toh, rati hoy gosya, hondia hoy gosya, quality itu apa nalgo kalau bebas apa pare. কিন্তু হেতু মিলাই লব অল আর রাতি হৈ গছে যেতো উছৰ না যাও এটো অল ভয় লাগে কাৰণ এটো ঘুৰাই দিয়ে ন কি ভগৱানৰ তন্ত্র মন্ত্র লগত জড়িত সো এতিয়া উছৰতে না যাও অথনিটো অকমান গৈ পালে আপোনালোকক দেখাইছিলো চাও আৰু এতিয়া কৰিম কি পিছফালে পুৰা গান লাগি আছে সিদ্ধাটো কপিৰাইট দি দিব যে কপিৰাইটো না হক যাতে হেতু আহা কৰিছো কাৰণ অল ৰিফ্লেকচন মাইছে সাউণ্ডটো পুৰা ভালকে অহা নাই সো হেতু যদি কপিৰাইট নিদিয়ে তেতিয়া ভাল হ'ব যদি কপিৰাইট দিয়েতো শেষ এফালে এজন উঠাব আৰু এফালে এজন সাগে উঠাব এফালে চাও পুৰা এফালে পুৰা লগাই দিছে হাতুটা যেটো পিঠিদি পাৰ কৰি দিছিল আপোনালোক অকমান আগত দেখাইছিলো কেনেকৈ কৈছিলে তো ইয়াত এতিয়া উলমাই দিছে এটো পাৰ এটা পাৰ মুখৰে কামুৰি এটো যেটো বলি দিয়া নিচিনা হয় পাৰ মুখৰে কামুৰি পালে চাও আপোনালোকে কেনে কৰে এটো বহুত বেয়া লাগে সাবলৈ কিন্তু সন্ধিয়া হৈ যোৱাৰ কাৰণে কোৱালিটিটো পুৰা ফাটি গৈছে এটো ইগনোৰ কৰো
আৰু ইয়া সব ফাইনালি এৰি দিলে এতিয়া এটো এটা টানিব আৰু এটাই হৰ হৰ মহাদেৱ সবেই কৈছে এটো সব ফাইনালি মুখৰে কামুৰি পালে ইয়া আই দিলে এটো পেলাই দিলে পাৰত হৈছিলে এইটো আছিলে মেইন ভাগটো গাইছ এফালে পুরা হোটেল হোটেল আছে এফালে দেখিছে মিঠাই চিঠাই পুরা আছে আৰু এইটো সাইডে পুরা খেলা বস্তু আছে তাৰপিছত ফটো চটো যেহেতু মই আগতো দেখাইছিলো মেলাত যেহেতু ইলেক্ট্ৰিক বস্তু আছে আৰু ইয়াত লটাৰীটো নাই আৰু এফালে পুরা দেখিছে হোটেল চুবিলাক পুরা ফুল হৈ আছে এইটো সাইডেও দেখাম কি কি আছে চাই যাওঁ তাক পুরা এফালে হোটেল আৰু পুরা মানুহবিলাক খোৱাত বিজি এইটো সাইডে মই দেখাম চাওঁ আরে এফালে চাক এফালে পুরা চশমা লগাই দিছে পুরা পুতলা টুপি চুপি পুরা এফালে লগাই দিছে এ চাক পুরা আইনা চাইনা চশমা তারপর মনিহারি সনি পুরা এখন দোকানত আছে আর ইফালেও আছে কি কি আছে দেখাম আর বন্ধুসকল এফালে পুরা ফটো চটো আছে চাক ছবি টবি পুরা এখন দোকানত রাখি থাকছে এটা ভগবানের ফটো হোক ঘর হোক যা বেলেগ ফটো হোক পুরা ফটোবিলাক ইয়াত রাখি থাকছে ইমানে আসলে আজি ভিডিওটো ফাইনালি ইয়াতে শেষ করব ওলাইছো কারণ এইটাই মেইন আসলে যেহেতু দণ্ড ঠাইডালত যেহেতু ঘুরাই যেটা পাৰ চাৰ বলি দিয়ে তেতিয়া এইটো লাষ্ট আসলে আর এফালে মই আপোনালোকৰ দোকান চোকানবিলাক দেখালো সব গাইজ আশা করছো ভিডিওটো চাই ভাল পাইছে তেন্তে এটা লাইক করব কমেন্ট করব সাবস্ক্রাইব করব তে আজি ভ্লগটো ইমানে আসলে বাই বাই।